খৰিচাৰ লগত কঠালগুটি আচাৰ ৰেচিপিটো আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ আৰু এই আচাৰটো বনাবলৈ আমাক খুব কম বস্তুৰে আমি বনাব পাৰোঁ আৰু খাবলৈও খুবেই ভাল হয়। আচাৰখিনি বনাবৰ কাৰণে ইয়াত মই কেইটামান কঠালগুটি লৈছোঁ। প্ৰথমতে মই কঠালগুটিখিনি বইল কৰি ল'ব লাগিব। যদি আপোনালোকে ইচ্ছা কৰে বাকলি গুচাই পেলাইও বইল কৰিব পাৰে বা বাকলি সৈতে বইল কৰিব পাৰে, কিন্তু বাকলি সৈতে বইল কৰিলে পাছত গুচাবলৈ বেছি ভাল হয়, সেইটো কাৰণে মই বাকলি সৈতে বইল কৰি লৈছোঁ। জোখ অনুপাতে পানী আৰু ইয়াতে মই অকণমান নিমখ দি দিছোঁ। বইল কৰোঁতে নিমখটো দিলে কঠালগুটিকেইটা টেষ্টটো বেছি ভাল হয়, সেইটো কাৰণে অকণমান নিমখ দি দিছোঁ। আৰু কুকাৰটো ঢাকন লগাই মই 4-5টা হুইচেল মৰোৱাই ল'ম। মন কৰিব যাতে কঠালগুটিকেইটা ভালকৈ সিজে, আৰু এই আচাৰটো বনাবলৈ হ'লে কঠালগুটিকেইটা ভালকৈ সিজিলেহে আচাৰটো খাবলৈ ভাল হয়। যিহেতু কঠালগুটিবোৰ যেতিয়া আচাৰটো বনাই দিয়া হয় পাছত অকণমান হ'লেও টান হৈ যায়, সেইটো কাৰণে আপোনালোকে প্ৰথমতে ভালকৈ বইল কৰি ল'ব। আচাৰখিনিৰ লগত দিবলৈ এইফালে মই কেইটামান ভূত জলকীয়া লৈছোঁ আৰু জলকীয়াকেইটা ভালকৈ ধুই মেলি ল'লোঁ আৰু এতিয়া মই টুকুৰা টুকুৰাকৈ এনেকৈ কাটি লৈছোঁ। মন কৰিব যাতে জলকীয়াখিনি ঠাৰি অংশটো অকণমানো লাগি নাথাকে, ঠাৰি অংশটো থাকিলে আচাৰখিনি সোনকালে বেয়া হৈ যাব পাৰে। এই আচাৰটোত বিশেষকৈ ভূত জলকীয়া বা কণ জলকীয়া দিলেহে খাবলৈ বেছি ভাল হয়। যদি ভূত জলকীয়া আৰু কণ জলকীয়া নাথাকে আপোনালোকে বেলেগ যিকোনো জলকীয়া দিব পাৰে। আৰু এয়া মোৰ জলকীয়াখিনি কাটি লোৱা হৈ গৈছে, এইখিনি মই ৰ'দত শুকুৱাই ল'ম। যিহেতু ইয়াত অলপমান পানী লাগি আছে, পানীখিনি যাতে ভালকৈ শুকাই যায়, পানীখিনি থাকিলে আচাৰখিনি বেয়া হৈ যাব পাৰে, সেইটো কাৰণে জলকীয়াখিনি মই এটা ৰ'দত শুকুৱাই ল'ম। যদিও ৰ'দ নাথাকে আপোনালোকে জলকীয়াখিনি কটাৰ পাছত অলপমান সময় ফেনত তলতো ৰাখিব পাৰে যাতে যিখিনি পানী লাগি থাকে পানীখিনি ধুনীয়াকৈ শুকাই যায়। এয়া মই কঠালগুটিখিনি বইল কৰি লোৱা হৈ গ'ল। প্ৰথমতে মই 4টা হুইচেল দি পেলাই চাইছিলোঁ কিন্তু গুটিটো ভালকৈ সিজা নাছিলে। তাৰপাছত মই আকৌ 4টামান দি দিলোঁ। মুঠতে মই 8টামান হুইচেল দিছোঁ কিন্তু কিছুমান কঠালগুটি খুব সোনকালে সিজে, কিছুমান কঠালগুটি সিজিবলৈ অকণমান সময় লাগে। আপোনালোকে ভালকৈ চাই ল'ব, এবাৰ হুইচেল মৰাৰ পাছত যদি ধুনীয়াকৈ সিজি যায় আপোনালোকে আচাৰখিনি বনাব পাৰিব। যদি ভালকৈ নিসিজে আকৌ এবাৰ আপোনালোকে গেছত পাতি দিব। আৰু এইফালে মই কঠালগুটিখিনি বাকলি গুচাই ল'লোঁ। এতিয়া মই এইখিনি 20 মিনিটমান সময় ৰ'দত শুকুৱাই ল'ম। বহুত বেছিও ৰ'দত দিব নালাগে, বহুত বেছি ৰ'দত দিলে কঠালগুটিখিনি অকণমান টান হৈ যোৱা নিচিনা হয়, সেইটো কাৰণে 20 মিনিটমান সময় ৰ'দত শুকোৱালে হ'ব যাতে তাত যিখিনি পানী লাগি থাকে পানীখিনি ধুনীয়াকৈ শুকাই যায়। এইফালে মই কঠালগুটিখিনি শুকুৱাই ল'লোঁ। অলপমান মই ইয়াতে খৰিচা লৈছোঁ, যিহেতু খৰিচাত বহুতখিনি পানী থাকে, পানীখিনি মই চেপি পেলাই অকণমান শুকান কৰি লৈছোঁ। খৰিচাৰ পৰিমাণটো আপোনালোকৰ নিজৰ জোখ অনুপাতে দিব। ইয়াৰ চাইটো খৰিচাটো বেছি হ'লেও খাবলৈ বেয়া নালাগে, যিমানখিনি ভাল পায় আপোনালোকে সিমানখিনিয়ে দি ল'ব। এতিয়া মই ইয়াত জোখ অনুপাতে অলপমান হালধি দিম। হালধিটো দিলে আচাৰটো সোনকালে বেয়াও নহয় আৰু কালাৰটো ভাল হয়, সেইটো কাৰণে মই অলপমান হালধি দি লৈছোঁ। আপোনালোকে যদি বেয়া পায় হালধিটো নিদিয়াকৈও আচাৰটো বনাব পাৰিব। অলপমান নিমখ দিছোঁ আৰু নিমখ যিহেতু মই কঠালগুটিখিনি বইল কৰোঁতেও দিছিলোঁ, সেইটো কাৰণে এতিয়া মই ইয়াত অলপমান কমকৈ দিছোঁ। আৰু যিখিনি জলকীয়া মই কাটি পেলাই ৰ'দত শুকুৱাই থৈছিলোঁ জলকীয়াখিনি এতিয়া মই ইয়াতে দি দিম। এই কঠালগুটি আৰু খৰিচা আচাৰটো বনাবলৈ আমাক বেলেগ মছলা একোৱেই দৰকাৰ নহয়, কাৰণ খৰিচা আচাৰ গোন্ধটো বহুতেই ভাল লাগে। যদি আপোনালোকে ইচ্ছা কৰে ইয়াত অকণমান জিৰা পাউডাৰ, ধনিয়া পাউডাৰ বা অকণমান জলকীয়া গুড়ি যদি ইচ্ছা কৰে আপোনালোকে দিব পাৰে, কিন্তু নিদিয়াকৈ বনালেহে এই আচাৰটো খাবলৈ বেছি ভাল হয়। বেলেগ গোটা মছলাটো একোৱেই দৰকাৰ নহয়। আৰু কাটি লোৱা জলকীয়াখিনি ইয়াতে দি দিলোঁ আৰু এতিয়া মই ইয়াত দি দিম অলপমান কেঁচা মিঠাতেল। যিসকলে কেঁচা মিঠাতেলৰ গোন্ধটো বেয়া পায় আপোনালোকে তেলখিনি অকণমান গৰম কৰি পেলাই ঠাণ্ডা হোৱাৰ পাছত এই আচাৰটোত মিহলি কৰিব। আৰু বিশেষকৈ কেঁচা মিঠাতেল দিলেহে এই আচাৰটো মই বেছি ভাল পাওঁ, সেইটো কাৰণে মই কেঁচা মিঠাতেলে দি দিছোঁ। তেলখিনি দিয়াৰ পাছত গোটেইখিনি মই ভালকৈ মিহলি কৰি ল'লোঁ। তেলটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব, যিমানখিনি তেল দিলে আপোনালোকে আচাৰটো খাই ভাল পায় সেইটো জোখলৈকে দিব। মই যিহেতু অলপমান কমকৈ দিছোঁ কাৰণ যিটো বাচনত মই আচাৰখিনি মিহলি কৰিছোঁ এই বাচনটোতে মই এটা ৰ'দত দিম, তাৰ পাছতহে এইখিনি মই চিচাৰৰ বটলত ভৰাই থ'ম। আৰু বটলটোত যাতে আচাৰখিনি অকণমান তল গৈ থাকে সেইটো জোখলৈকে মই তেলখিনি দিম। তেলখিনিত যদি আচাৰখিনি অকণমান ডুব গৈ থাকে তেতিয়া আচাৰখিনি সোনকালে বেয়া নহয়, বহুত দিন ভাল হৈ থাকে। আৰু এই আচাৰটোত যিহেতু আমি খৰিচা দিছোঁ ইয়াত ভিনেগাৰ নিদিলেও বেয়া নহয়, বহুত দিন ভাল হৈ থাকিব। আপোনালোকে নিজৰ জোখ অনুপাতে তেলখিনি দি পেলাই বটলত ভৰাই ল'ব আৰু মাজে মাজে ৰ'দত দি থাকিব। মাজে মাজে ৰ'দত দি থাকিলে এই খৰিচা আচাৰটো বহুত দিন ভাল হৈ থাকে আৰু খাবলৈও খুবেই ভাল হয়। যিমানে পুৰণা হৈ গৈ থাকে খাবলৈ সিমানে ভাল হয়। কিন্তু আপোনালোকে এটা কথা মন কৰিব, কঠালগুটিখিনি আচাৰ বনাই দিয়া পাছত অকণমান টান নিচিনা হৈ যায়। বইল কৰোঁতে যিটো কোমল থাকে পাছত আচাৰখিনি বনাই দিয়া পাছত অকণমান টান নিচিনা হৈ যায়, সেইটো কাৰণে আপোনালোকে প্ৰথম বইল কৰোঁতে ভালকৈ বইল কৰি ল'ব। আৰু আপোনালোকে পৰাপক্ষত কঠালগুটিখিনি ফ্ৰাই কৰি নল'ব, ফ্ৰাই কৰি ল'লে কঠালগুটিখিনি পাছত বহুত টান হৈ যায়, সেইটো কাৰণে আপোনালোকে এনেকৈ বইল কৰি পেলাই বনাব, বহুতেই ভাল হয় খাবলৈ। যিসকলে আগতে এনেকৈ কঠালগুটি আচাৰ বনোৱা নাই এবাৰ আপোনালোকেও বনাই পেলাই খাব পাৰিব, খাবলৈ বহুতেই ভাল হয়। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।